আজি পুৱাই হেলিকপ্টাৰ যোগে শিৱসাগৰত উপস্থিত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ৰাজ্যৰ সৰ্বাংগীন উন্নয়নৰ এক অবিৰত প্ৰয়াস, বিকাশ যাত্ৰাৰ অংশ হিচাপে আজি শিৱসাগৰত উপস্থিত হৈ ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে জয়সাগৰৰ ডিমৌ পথাৰত 130 বিঘা ভূমিত ONGCৰ পুঁজিৰে নিৰ্মাণ কৰা অসম আৰক্ষীৰ 25নং বেটেলিয়নৰ মুখ্যালয়ৰ লগতে চাউনীৰ শুভোদ্বোধন কৰে। তেল আৰু প্ৰাকৃতিক গেছ নিগমৰ সুৰক্ষাত নিয়োজিত অসম আৰক্ষীৰ 1145ৰ দ্বাৰা গঠিত বেটেলিয়নটো ইয়াৰ পূৰ্বে শিৱসাগৰ লিগিৰি পুখুৰীস্থিত 1নং বেটেলিয়নৰ সৈতে চামিল হৈ আছিল। ইয়াৰ পিছতে নাজিৰাৰ চানবচাত ৰপ্তানিমুখী গাহৰি প্ৰক্ৰিয়াকৰণ প্ৰকল্প উদ্বোধন কৰিবলৈ যোৱাৰ পূৰ্বে সাংবাদিকৰ সৈতে মত বিনিময় কৰি শিৱসাগৰক লৈ তেখেতৰ বহু পৰিকল্পনা আছে বুলি জানিবলৈ দিয়াৰ লগতে কা সন্দৰ্ভত নিজৰ স্থিতি স্পষ্ট কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে অসমত লাখ লাখ নহয় কেইহাজাৰমানহে নাগৰিকত্ব বিচাৰি আবেদন কৰিব বুলি মন্তব্য কৰি বৰাক উপত্যকা দিয়াৰ সংখ্যা হয়তো 50-60 হাজাৰ হ'ব পাৰে বুলিও মত পোষণ কৰে। ইয়াৰ উপৰি মুখ্যমন্ত্ৰীগৰাকীয়ে কালি মাত্ৰ আবেদন প্ৰক্ৰিয়া মুকলি কৰি দিয়া দুবছৰ পূৰ্বে বলবৎ হোৱা কাৰ বিৰুদ্ধে ৰাজপথত আন্দোলন কৰাৰ পৰিৱৰ্তে ন্যায়ালয়ৰ কাষ চাপিব লাগে বুলিও গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়ায়। উক্ত ভ্ৰমণসূচীত মুখ্যমন্ত্ৰীগৰাকীয়ে নাজিৰাৰ পিছতে শিৱসাগৰ ডিমৌৰ ৰাইচাই গ্ৰাম্য ষ্টেডিয়ামত এক ৰাজহুৱা সভা সম্বোধন কৰি ইতিমধ্যে শিৱসাগৰ জিলাত সম্পূৰ্ণ হৈ উঠা কেইবাটাও প্ৰকল্পৰ শুভ উদ্বোধন কৰাৰ লগতে কেইবাটাও নতুন প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিব। আৰু আবেদনটোতো আপুনি ৰখাব নোৱাৰে, ইণ্টাৰনেট দি মানুহে ঘৰৰ পৰাই কৰি দিব, ইয়াততো আন্দোলন কৰিলেও নৰখিব, নেটে আবেদন হ'ব। এই দুই এদিনৰ পিছতে সকলোৱে ৰাইজৰ কষতিশীলত থিয় হ'ব নালাগিব জানো? গতিকে আজি ইমান দিনে মই 5 শ্বহীদৰ কথাত মনে মনে আছোঁ, কিন্তু 5 শ্বহীদৰ মৃত্যুৰ কাৰণ কোন তাৰ কথা অসমৰ মানুহে দুদিন পিছতে গম পাব। ডাটাটোতো স্যার ট্রান্সপারেন্ট হ'ব, ডাটাটোতো এনেকৈ ওলাই যাব। আপুনিতো যেনেকৈ আমি মাটিৰ পট্টা দিওঁ, যে বসুন্ধৰা 2,30,000 মাটিৰ পট্টা দিলোঁ, তেনেকৈতো নাগৰিকত্বৰ প্ৰমাণ দিব, চাৰ্টিফিকেট দিব, দিলে ডাটাটো ওলাই যাব। এই যে ইমান দিন 20 লাখ 25 লাখ, কিছুমানেতো আবেগত কৌটিও কৈ দিয়ে, আৰু এজনো নতুন মানুহ সোমাব নোৱাৰে তাৰ গেৰেণ্টি মই আছোঁ। 14ৰ আগত সোমোৱা মানুহে আবেদন কৰিব আৰু মই বিশ্বাস কৰোঁ সেই সংখ্যাটো অতি কম হ'ব। অসমত কোনো এইটো চিন্তাৰ কোনো কাৰণেই নাই, যিমান ডেইলি মানুহ জন্ম হৈ আছে কাৰোবাৰ পৰিয়ালত 11জন 12জন 13জন, তাৰ তুলনাত এইটো একোৱেই নহয়। সেইটো কাৰণে অবাবত আন্দোলন কৰিব নালাগে। যদি আবেদনৰ পিছত সঁচাই 20 লাখ আবেদন হয়, সেইটো আন্দোলনটো ময়ো কৰিম। শিৱসাগৰৰ পৰা সৈয়দ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট, অসম আদিত্য।